2023 চনৰ কালি পূজা সমাগত শক্তিৰ দেৱী কালীক পূজা অৰ্চনা কৰাৰ ফলত ভক্ত তথা উপাসকসকলৰ শাৰীৰিক পীড়া দূৰ হোৱাৰ বা বল শক্তি বৃদ্ধি হোৱাৰ উপৰিও শত্ৰু নাশ হয়। হিন্দু ধৰ্মৰ লোকসকলে প্ৰতি বছৰে পালন কৰি অহা এই কালী পূজা চলিত বছৰৰ কিমান তাৰিখে কালী পূজনৰ শুভ সময় কেতিয়া ইত্যাদিৰ বিষয়ে সবিশেষ জানিবলৈ আমাৰ এই ভিডিঅ'টো আপুনি শেষলৈকে চাব বুলি আশা কৰিলোঁ। এইখিনিতে এটা অনুৰোধ, যদি প্ৰথমবাৰৰ বাবে আপুনি আমাৰ চেনেলৰ ভিডিঅ' চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাই অল কৰি দিব। কালী পূজাক শ্যামা পূজা বুলিও কোৱা হয়। প্রচলিত নীতি নিয়মৰ মাজেৰে হিন্দু ধৰ্মৰ লোকসকলে ইয়াক যুগ যুগ ধৰি পালন কৰি আহিছে। বিশেষকৈ আমাৰ ভাৰতৰ বিহাৰ, উৰিষ্যা, পশ্চিমবংগ আৰু উত্তৰ পূব ভাৰতৰ ৰাজ্যসমূহত এই পূজা অতি ধুমধামেৰে পালন কৰা হয়। হিন্দু ধৰ্মৰ অন্য দেৱ দেৱীৰ পূজাতকৈ কালী পূজাক অতি কঠোৰ বুলি জনা যায়। বলি বিধানৰ মাজেৰে পালন কৰা এই পূজাত কোনো ত্ৰুটি ৰৈ গ'লে ভক্তসকল বিভিন্ন অপায় অমংগলৰ সন্মুখীন হ'বলগীয়া হয় বুলি হিন্দু ধৰ্মৰ লোকসকলে বিশ্বাস কৰি আহিছে। সেয়েহে ভক্ত বা উপাসকসকলে অতি ভক্তি বা নিষ্ঠাৰে প্ৰচলিত নিয়ম নীতি অনুসৰি ইয়াক সম্পন্ন কৰক। প্ৰিয় বন্ধুসকল, সাধাৰণতে কালী পূজা পালন কৰা হয় অমাৱস্যাৰ নিশা। 2023 চনৰ এই কালী পূজা অহা 12 নৱেম্বৰ দেওবাৰে। শাস্ত্ৰজ্ঞসকলে নিৰ্ধাৰণ কৰা অনুসৰি এই অমাৱস্যা আৰম্ভ হ'ব অহা 12 নৱেম্বৰৰ দিনৰ 2:44ৰ পৰা। আনহাতে ই শেষ হ'ব 13 নৱেম্বৰৰ দিনৰ 2:56মিনিটত।